নমস্কাৰ বন্ধুসকল, শংকৰজিত কেইজনৰ অন্য এটা ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, অসমৰ জনপ্ৰিয় অভিনেত্ৰী তথা প্ৰাক্তন বিধায়কৰ আংগুলতা ডেকাৰ একমাত্ৰ কইনা নমামী অসুস্থতাৰ খবৰটো হয়তো সকলোৱে ইতিমধ্যেই পাইছে। মই ইতিমধ্যেই কেইবাটাও ভিডিঅ' ইয়াৰ ওপৰত প'ষ্ট কৰিছোঁ। কিন্তু বৰ্তমান কেনে আছে নমামী নিশ্চয় আপোনালোকৰ জানিবলৈ মন যায়। মেডিকেলৰ পৰাই অসমবাসীৰ ৰাইজৰ ওচৰত সহায় হাত বিচাৰিলে আংগুলতা ডেকাই। সো বন্ধুসকল, বৰ্তমান নমামী স্বাস্থ্যৰ যথেষ্ট আগতকৈও উন্নত হৈছে, এই কথাৰ জানিবলৈ দিছে ছ'চিয়েল মিডিয়াৰ জৰিয়তে নিজ আংগুলতা ডেকাই। লগতে তেখেতে উল্লেখ কৰিছে যে সকলো অসমবাসী ৰাইজে মোক এটা সহায় কৰক, সকলোৱে প্ৰাৰ্থনা কৰক, আশীৰ্বাদ দিয়ক যাতে অতি সোনকালে সুস্থ হৈ পুনৰ নমামী ঘৰলৈ উভতি যাব পাৰে। সো বন্ধুসকল, তেখেতে ছ'চিয়েল মিডিয়াৰ জৰিয়তে অসমবাসীৰ ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছে যাতে তেখেতৰ কন্যা নমামী অতি সোনকালে আগৰ অৱস্থালৈ ঘূৰি আহিব পাৰে। ইতিমধ্যে যথেষ্টখিনি আৰোগ্য লাভ কৰিছে আৰু ভৱিষ্যতেও অতি সোনকালে আৰোগ্য লাভ কৰিব আপোনালোকে আশীৰ্বাদ কৰিব। আৰু বন্ধুসকল, যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰক, আশীৰ্বাদ কৰক যাতে তেখেতৰ কন্যা অতি সোনকালে আৰোগ্য হৈ পুনৰ ঘৰলৈ উভতি যাব পাৰে। ভিডিঅ'টো সকলোকে সবাই ধন্যবাদ থাকিলে যিমান পাৰে সিমান শ্বেয়াৰ কৰক। নতুনকৈ যদি আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, জয় অসম।